mejor do arrancar do Brasil yo do Brasil itu ada Mahabharata kahini nonton gitu foto deh video situ kota kita pura luar sih ada eh faktor juga di guru kesuara nonor original dia mana do Brasil hey bicara hobiye bicara kundar kabe baca Brasil আমি তো এখন এনেকুৱা মনত এখন ছবি আঁকি লব লাগিব যে এই সহতো যে কুরুক্ষেত্রৰ যুদ্ধ চলি আছে এফালে পাণ্ডৱপক্ষ আনফালে কৌৰৱপক্ষ আৰু দুই পক্ষৰ সৈন্যৰ মাজত কোনে কোনে সহায় কৰিব আছিল কি কৰিছিল কেনেকৈ যুদ্ধৰ প্ৰস্তুতি চলিছিল সেই কথাখিনি সঞ্জয়ে ধৃতৰাষ্ট্ৰ কৈ আছিল এটা সুন্দৰ কাহিনী তোমালোকৰ আৰু সেই কাহিনীটো মই এতিয়া তোমালোকক যিহেতু প্ৰাচীন ভাষাত আছে সেইটো মই অসমীয়া আধুনিক অসমীয়ালৈ অনুবাদ কৰি দিবলৈ চেষ্টা কৰিছো তোমালোকে মন দি শুনিবা আৰু ইয়াৰ পৰা বহুকেইটা প্ৰশ্ন তোমালোকৰ পৰীক্ষাত আহে প্ৰথমে চাবা ধৃতৰাষ্ট্ৰই সঞ্জয়ক প্ৰশ্ন কৰন্ত ধৃতৰাষ্ট্ৰই সঞ্জয়ক প্ৰশ্ন কৰিলে সঞ্জয় আছিল যে তেওঁৰ দিব্যচকু আছিল তেওঁ ঘৰৰ পৰা আঁতৰত থাকিও সকলোবোৰ প্ৰত্যক্ষ কৰিব পাৰিছিল আৰু আনহাতে ধৃতৰাষ্ট্ৰ আছিল অন্ধ তেওঁ চকুৰে দেখা নাছিল গতিকে যেতিয়া যুদ্ধক্ষেত্ৰত দুয়োপক্ষ সাজু হৈছিল সেই মুহূৰ্তত ধৃতৰাষ্ট্ৰ ৰাজসভাত ধৃতৰাষ্ট্ৰৰ লগত আছিল সঞ্জয় আৰু সঞ্জয়ে সেই ৰাজসভাত থাকিয়ে ধৃতৰাষ্ট্ৰক সেই যুদ্ধৰ বিৱৰণটো দি আছিল আৰু সেই বিৱৰণ মতে কি হৈছিল যে হে সঞ্জয় মোৰ পুত্ৰ হ'ব পাণ্ডুপুত্ৰ হ'ব ধৰ্মভূমি কুৰুক্ষেত্ৰত যুদ্ধ ইচ্ছাই মিলিত হোৱা কি কৰ্ম কৰিলা আত্মমুখ কহা আৰু ধৃতৰাষ্ট্ৰই সঞ্জয়ক কৈছিল হে সঞ্জয় যে মোৰ পুত্ৰ আৰু পাণ্ডুপুত্ৰ হ'বে ধৰ্মভূমি কুৰুক্ষেত্ৰত থাকি কি কৰিছে যুদ্ধৰ কেনেকুৱা প্ৰস্তুতি কৰিছে তুমি মোক কোৱা সঞ্জয়ে কহন্ত জানা ৰাজা পাণ্ডৱৰ সেনা হ'ব বেগুৰূপে ৰহিবাৰ দেখি তোমাৰ পুত্ৰ দুৰ্যোধন দ্ৰোণাচাৰ্য সমীপত যায়া বুলিবে লাগিলা আৰু সঞ্জয়ে কৈ আছে কি কৈছে যে যেতিয়া পাণ্ডৱৰ সৈন্যসকলে বেহু এনেকুৱাকৈ চাৰিওফালে আগুৰি ধৰিছে পৌৰখণ্ড পাণ্ডৱৰ সৈন্যই আৰু তেতিয়া পাণ্ডুপুত্ৰ কোনে যে দুৰ্যোধন দুৰ্যোধনে গুৰু আছিল কোন দ্ৰোণাচাৰ্য সেই দ্ৰোণাচাৰ্যৰ গুৰুৰ ওচৰত গৈ তেওঁ প্ৰশ্ন কৰিলে কি কৰিলে হে আচাৰ্য পাণ্ডৱসকলৰ বিস্তৰ সেনা দেখা যে হে আচাৰ্য হে গুৰু তুমি এই পাণ্ডৱৰ ইমান সৈন্য চাৰিওফালে আমাক আগুৰি আছে পাণ্ডৱৰ সৈন্যই সেই সৈন্যসকললৈ তুমি চোৱা কোন কোন আছিল গা পাণ্ডৱৰ সৈন্যৰ লগত কোন কোন আছিল চাবা যে ধ্ৰুপদৰ পুত্ৰ শিষ্য ধৃষ্টদ্যুম্নৰ বেহু পাতি আছিল ধ্ৰুপদ ৰজাৰ পুত্ৰ তেওঁৰ নাম আছিল ধৃষ্টদ্যুম্ন তেওঁ দ্ৰোণাচাৰ্যৰ শিষ্য আছিল আৰু তেওঁলোকে কি কৰিছে পাণ্ডৱ পক্ষতাৰি আমাক বেহু ৰূপে আগুৰি ধৰি আছে হিমাৰ্জুন হ'ব মহা ধনুৰ্ধৰ হ'ব আছে হিমাৰ্জুন এইটো এটা সমাসবদ্ধ পদ কালি মই তোমালোকক এটা ভিডিঅ' দিছিলোঁ অকণমান দ্বন্দ্ব সমাস ভীম আৰু অৰ্জুন দুটা যদি নেমিং ৱৰ্ড থাকে দুটা যদি নাম বাচক পদ থাকে সেইটো হ'ব কি সমা দ্বন্দ্ব সমা ইয়াতে কি আছে ভীমাৰ্জুন ভীম আৰু অৰ্জুন সেইটো ব্যাখ্যাক্য গতিকে এই ভীমাৰ্জুন আছে কাৰো লগত পাণ্ডৱৰ পক্ষত আৰু কোন আছে আৰু কোন কোন আছে চোৱা সাত্যকী বিৰাট চেকিতান কাশীৰাজ পুৰুজিৎ কুন্তী ঘোষ যুদ্ধামন্যু দ্ৰৌপদীৰ পাঁচ পুত্ৰ প্ৰতিবন্ধা দিয়া ৰাসদে মহাৰথী ইয়াতে এটা শব্দ পাইছা মহাৰথী মহাৰথী আৰু এই মহাৰথী কেইজনৰ নাম পাত্ৰ দিছে সাত্যকী বিৰাট বিৰাটটো জানা তোমালোকে বিৰাট কোহলি বিৰাট কোহলি বুলি মনত ৰাখিলে এই বিৰাটৰ নামটো মনত থাকি যাব ন আচলতে বিৰাট কোহলি নহয়নে এইটো সেই সময়ত মহাৰথী আছিল তেওঁ চেকিতান আছিল কাশীৰাজ পুৰুজিৎ কুন্তী ঘোষ যুদ্ধামন্যু দ্ৰৌপদীৰ পাঁচ পুত্ৰ এওঁলোক একো একোজন মহাৰথী আছিল এতিয়া মহাৰথী কাক কয় এটা প্ৰশ্ন হ'ব তোমালোকৰ মহাৰথী কাক কয়
মহাৰাজী হবলৈ হলে কি হব লাগিব তেওঁ একে দহ সহস্ৰ ধানুবিক যুঁজৈ, যে এই মহাৰথী এজন ব্যক্তিয়ে দহ হেজাৰ ধনুৰ্বিদৰ লগত অকলে যুদ্ধ কৰিব পাৰে তেওঁ মহাৰথী বুলি। প্ৰশ্নটো হব মহাৰথী কাক বোলে, যে যিজন ধনুৰ্বিদে একে অকলে দহ হেজাৰ ধানুবিৰ লগত অৰ্থাৎ ধনুবিদৰ লগত যুদ্ধ কৰিব পাৰে তেওঁক কি বোলা হয় মহাৰথী। আৰু তেনে মহাৰথী আছিল, ইয়াতে নাম আছে এঘাৰটা, তেওঁলোক আছিল পাণ্ডৱৰ পক্ষ। গতিকে এইখিনি আছিল পাণ্ডৱৰ সেনা। আমাৰ সৈন্যৰ যি যি বিশিষ্ট সেনাপতি হ'ব তাক কওঁ, তুমি সাৱধানে শুনা। আৰু আমাৰ সৈন্যৰ যিবিলাক সেনাপতি আছে সেই সেনাপতিবিলাকৰ নাম কৈছোঁ, তুমি শুনা। কোনে বা কৈ আছে, দুৰ্যোধনে দ্ৰোণাচাৰ্যক কৈ আছে, গুৰুক কৈ আছে যে কৌৰৱৰ পক্ষত কোন কোন আছে, গুৰু দ্ৰোণ অৰ্থাৎ দ্ৰোণাচাৰ্য, ভীষ্ম পিতামহ, ভীষ্ম পিতামহ ভীষ্ম, কর্ণ মহাৰথী, আৰু কৃপ অগ্ৰগণী, অশ্বস্থমা, বিকৰ্ণ, অসন্ধুত্ত পুত্ৰ পুৰীশ্ৰবা, এইকেইজন আছিল কৌৰৱৰ পক্ষত। অশ্বস্থমা জানা, যে অশ্বস্থমা হত বিকৃতি গজ বুলি এটা কৃষ্ণক মানে কৃষ্ণ কৈছিল অৰ্জুন, সেইখিনি এটা কাহিনী আছে, মই পিছত ব্যাখ্যা কৰি দিম তোমালোকক। গতিকে এইকেইজন আছিল কৌৰৱ পক্ষৰ সৈন্য। এতিয়া তোমালোকৰ প্ৰথম কাম হ'ব, এফালে পাণ্ডৱ পক্ষৰ সৈন্যবিলাকৰ নামবিলাক লিখি ল'বা আৰু এফালে কৌৰৱৰ সৈন্যবিলাকৰ নামবিলাক লিখি ল'বা। আৰু সেই এঘাৰজন পাণ্ডৱৰ পক্ষত থকা সৈন্য আছিল সেই এঘাৰজন মহাৰথী আছিল। এইখিনি ক্লিয়াৰ? পাঠটো দীঘল আছে, মই আজি আধা পাঠটো তোমালোকক বুজাই দিম, নেক্সট ভিডিঅ'ত গোটেইখিনি মই সমাপ্ত কৰিম। তাৰপিছত কি হ'ল চোৱা, যে আৰু বিস্তাৰ বীৰ হ'ব মোৰ অৰ্থে প্ৰাণকে এৰিব ইচ্ছা কৰিছে, আৰু বহুত বীৰ মোৰ কাৰণে অৰ্থাৎ মোৰ লগত যুদ্ধ কৰিব পাণ্ডৱক হৰুৱাবলৈ ইচ্ছা কৰি আগবাঢ়ি আহিছে। একাদশ অক্ষ ইনি সেনায়ো পাণ্ডৱভাৱে যুঁজিবা সমৰ্থ এন প্ৰকাশ নকৰিলা। একাদশ অক্ষ ইনি, ইয়াতে তোমালোকক কিতাপত দিয়া আছে এক অক্ষিণী সৈন্যত কি কি থাকে, যে 21,870খন ৰথ থাকিব, হাতী থাকিব 65,610টা, ঘোঁৰা আৰু 109,350টা পদাতিক বীৰ থাকিব। গতিকে এটা সেই অক্ষিণী এটা দলত ইমানখিনি হাতী ঘোঁৰা আৰু মানুহ বীৰ ইমানখিনি থাকিব। গতিকে তেনেকুৱা অক্ষিণী একাদশ অক্ষিণী সেনা থাকিও কৌৰৱৰ পক্ষত পাণ্ডৱক কিন্তু তেওঁলোকে যুদ্ধত হৰুৱাব নোৱাৰিব, আৰু এই কথাখিনি দুৰ্যোধনে দ্ৰোণাচাৰ্যৰ আগত প্ৰকাশ কৰিছে। এই সাত অক্ষিণী পাণ্ডৱ সেৱা মাত্ৰ, ৰক্ষিতে হৈও আমাক যুঁজিলে সামৰ্থ এন প্ৰকাশ কৰে। আৰু পাণ্ডৱৰ পক্ষত আছে সাত অক্ষিণী, আমাৰ আছে একাদশ অক্ষিণী, কিন্তু আমাৰ ইমান সৈন্যও পাণ্ডৱ পক্ষৰ লগত যুদ্ধ কৰিবলৈ সাহস কৰা নাই। গতিকে এতেকে তোৰাভাৱে সাৱধানে যুদ্ধভূমিত থাকি ভীষ্মক ভালমতে ৰক্ষা কৰিবা, আৰু কৈছে যে তোমালোকে সাৱধানে যুদ্ধত থাকিবা আৰু ভীষ্ম পিতামহক তোমালোকে ৰক্ষা কৰিবা। সমুখে যুঁজিতে দেৱজেন পাছত প্ৰহাৰ নকৰি ভীষ্মক জীৱনে আমাৰ জীৱন, যে ভীষ্মৰ জীৱনে মোৰ জীৱন, গতিকে সন্মুখৰ ফলা যাতে তেওঁক কোনোৱে তোমালোকে ৰক্ষা কৰিবা, যাতে সন্মুখৰ পৰা নোৱাৰিলে পিছফালৰ পৰাও যাতে তেওঁক কোনোৱে আক্ৰমণ কৰিব নোৱাৰে। এমনে বহুমানযুক্ত বচন ৰাজা শুনি মহাপ্ৰতাপী কুলবীৰ ভীষ্মে ৰাজা হৰিহ কৰিতে সৰ্বপ্ৰাণীৰ ভয়ংকৰ সিংহ সদৃশ মহানাদ কৰিলে। মহানাদ, নাদ মানে শব্দ, ডাঙৰ শব্দ। যুদ্ধৰ আৰম্ভণিতে তোমালোকে দেখিছা যে এই মহাভাৰত ৰামায়ণ ছবি আছে, টিভিত দেখি আছা যে যুদ্ধৰ আৰম্ভণিতে সংঘ ঘণ্টা দবাৰ এটা বিৰাট এটা শব্দ বুলি কিছুমান বাজনা বজোৱা হয় ন, এটা সংগীতৰ এটা ৰোল বজোৱা হয় যিটোৱে সকলো সৈন্যক সজাগ কৰি তোলে। গতিকে আৰু এজন সেনাপতি ভীষ্মৰ যুদ্ধোৎসৱ দেখি সকলো ঠাইতে শংখ, ভেৰি, আন, গোমুখ আদি নানা বাদ্য বজাইলা। আৰু ভীষ্ম পিতামহে কি কৰিলে, মুখেৰে সিংহ সদৃশ শব্দ কৰি শংখ বজালে, আৰু
তেওঁক দেখি বাকী সৈন্যবিলাকে সংঘ ভেৰি আন গুম্মুক আদি নানান ধৰণৰ বাদ্য বজালে আৰু তেনেকে যুদ্ধৰ প্ৰস্তুতি আৰম্ভ হ'ল। আৰু মই এটা পেৰেগ্ৰাফ আজি পঢ়াই দিম, তাৰপিছত আকৌ দুটা পেৰেগ্ৰাফ নেক্সট ভিডিঅ'ত দি দিম দিয়া। আমি পাণ্ডৱসমূহৰ যুদ্ধত চাওঁ শুনা, আগৰ কথাখিনি কৌৰৱৰ ভীষ্ম যুদ্ধৰ আৰম্ভণি কৰিলে, বিভিন্ন বাদ্য বজালে, আৰু এতিয়া পাণ্ডৱৰ যুদ্ধৰ আৰম্ভণিখিনি আমি চাওঁ। কি হৈছে, শুক্ল বৰ্ণ চাৰি হয়, হয় মানে কি জানানা, আমি এনে হয় বুলি কওঁ, ইয়াতে হয় শব্দটোৱে ঘোঁৰা বুজাব, ঘোঁৰা, ঘোঁৰা জানা, ঘোঁৰাই কি কৰে যে বগা ৰঙৰ চাৰিটা, শুক্ল মানে বগা, বগা ৰঙৰ চাৰিটা ঘোঁৰাই এখন ৰথ টানি লৈ আহিছে, আৰু সেই ৰথত উঠি আহিছে কৃষ্ণাৰ্জুন, কৃষ্ণ আৰু অৰ্জুন, আৰু কৃষ্ণাৰ্জুনে দিব্য শংখ বজাইছিল যুদ্ধৰ আৰম্ভণিতে। আৰু কোনে কি শংখ বজাইছিল তাৰ নামকেইটা পাম আমি ইয়াতে, আৰু সেইকেইটা মেট্ৰিকত ইম্পৰ্টেণ্ট, এইবাৰ আহিছিল পৰীক্ষাত। তাতে কৃষ্ণই কি শংখ বজাইছিল, পাঞ্চ জন্য, তোমালোকক এটা কুৱেশ্যন দি দিব, কৃষ্ণৰ শংখটোৰ নাম কি, পাঞ্চজন্য শংখ। অৰ্জুনে দেৱদত্ত শংখ বজাইছিল, পৈণ্ডৱ নামৰ মহাশংখ বজাইছিল ভীমে, অনন্ত নামৰ মহাশংখ বজাইছিল যুধিষ্ঠিৰে, নকুল সুঘোষ নামে শংখ বজাইছিল, আৰু সহদেৱে মণিপুত চোৱা ধ্বনি কৰিছিল। এই শংখকেইটা তোমালোকে নামবিলাক আৰু শংখকেইটাৰ নাম লিখি ল'বা, পৰীক্ষাত আহে। পাখিৰাজ সাতকী ধৃষ্টদ্যুম্ন বিৰাট ধ্ৰুৱ দ্ৰুপদীৰ পাঞ্চপুত্ৰ সুভদ্ৰাৰ পুত্ৰ অভিমন্যু আৰাহবে পৃথকে পৃথকে শংখ বজাইছিল, আৰু এই বীৰসকলে পৃথকে পৃথকে অৰ্থাৎ নিজৰ ফালৰ পৰা একোটাকৈ শংখ বজাইছিল। সেই শংখৰ মহাশব্দ আকাশ পৃথিৱী সমে দশদিশ ফুৰি কৌৰৱ সৈন্যৰ মহক হৈ জন্মাই ল, আৰু সেই শংখৰ ধ্বনিয়ে আকাশ কঁপাই তুলিলে, পৃথিৱী কঁপাই তুলিলে, আৰু কৌৰৱ সৈন্যৰ তেওঁলোকৰ কি হ'ল, ত্ৰাস হ'ল, ভয় হ'ল, হৃদয় বিদাৰ কৰিলা, আৰু তেওঁলোকৰ অন্তৰ ফাটি গ'ল, ভয়তে তেওঁলোক বিবুদ্ধিত পৰি। আৰু এইখিনি যুদ্ধৰ আৰম্ভণি, ইয়াৰ পিছৰ কথাত মই অহা কথাত যুদ্ধখিনি কওঁ, আৰু শেষত মই এই যিখিনি গোটেই চামাৰিটো কৈ আমি প্ৰশ্নবিলাক আলোচনা কৰিম। আজিৰ এই পাঠটো তোমালোকে ভট্টদেৱৰ আগৰ বস্তুখিনি লিখিবা, বিষাক যে পাঠটো কথা কথাকেইটাৰ পৰা অনা হৈছে সেইটো লিখিবা, মহাৰথী কাক বোলে লিখিবা, কৌৰৱৰ সৈন্যৰ নাম লিখিবা, পাণ্ডৱৰ সৈন্যৰ নাম লিখিবা, আকৌ কোনে কি শংখ বজাইছিল পাণ্ডৱৰ সেই প্ৰশ্নটো লিখিবা। এইখিনি হ'লে নেক্সট ভিডিঅ'টোত মই বাকী পাঠখিনি বুজাই দিম। ধন্যবাদ।